নাজিৰাৰ এগৰাকী মহিলাই আচাৰ প্ৰস্তুতকৰণৰ বিনামূলীয়া প্ৰশিক্ষণৰ জৰিয়তে শতাধিক মহিলাক দেখুৱাইছে স্বাৱলম্বিতাৰ বাট। নাজিৰাৰ এগৰাকী মহিলা শোভনা হাজৰিকাই আচাৰ প্ৰস্তুতকৰণৰ বিনামূলীয়া প্ৰশিক্ষণৰ জৰিয়তে নাজিৰা অঞ্চলৰ বহু মহিলাক দেখুৱাইছে স্বাৱলম্বিতাৰ বাট। বিশেষকৈ আৰ্থিকভাৱে পিছপৰা মহিলাসকলক আগুৱাই লৈ যোৱাৰ প্ৰচেষ্টাৰে শোভনাই প্ৰদান কৰি আহিছে আচাৰ প্ৰস্তুতকৰণৰ এই বিনামূলীয়া প্ৰশিক্ষণ। শোভনা হাজৰিকাক তাৰ একক প্ৰচেষ্টাৰে নাজিৰাৰ বালিঘাটত লীনা ঘৰুৱা আচাৰ নামেৰে এটা ক্ষুদ্ৰ আচাৰ উদ্যোগ গঢ়ি তোলাৰ লগতে কেইবাগৰাকী মহিলাক এই উদ্যোগৰ লগত জড়িত কৰোৱাই সংস্থাপনৰ ব্যৱস্থা কৰিছে। শোভনাৰ মতে মহিলাসকল কেৱল পাকঘৰতে আবদ্ধ হৈ নাথাকি এনেধৰণৰ ক্ষুদ্ৰ উদ্যোগৰ জৰিয়তে আৰ্থিকভাৱে সবল হোৱাৰ দিশত স্বাৱলম্বী হোৱাৰ যথেষ্ট থল আছে। তাৰোপৰি শোভনাই বিভিন্ন ঘৰুৱা পেলনীয়া প্লাষ্টিকৰ বস্তুসমূহ পেলাই নিদি কিদৰে পুনৰ ব্যৱহাৰৰ জৰিয়তে পৰিৱেশ প্ৰদূষণৰ হাত সাৰিব পাৰি এই বিষয়েও সজাগতাৰ সৃষ্টি কৰি আহিছে মহিলাসকলৰ মাজত। ব্যুৰো ৰিপৰ্ট, পাটকাই টিভি। প্ৰতি মাহতে বা দুমাহ যেনেকৈ হওক মই আচাৰৰ প্ৰশিক্ষণ দি থাকোঁ। মানে আচাৰৰ প্ৰশিক্ষণ দিওঁ, ধৰক মই এটা এমাহ মানে যিটো এটা মানে কিবা লওঁ, কিন্তু আজি মই যিটো দিছোঁ ধৰক আৰ্থিক স্বাৱলম্বী মহিলাৰ কাৰণে বিনামূলীয়াকৈ এটা প্ৰশিক্ষণ দিয়াৰ মোৰ মানে বহুত মন আছিলে। আৰু গাঁৱৰ মহিলাখিনি কি ধৰণে আগবাঢ়ি যায় মেইন উদ্দেশ্যটো সেইটোৱেই। আৰু হেৰি কিবা সেই ভাবিয়ে মই আজি মানে এই প্ৰশিক্ষণটো দিব লৈছোঁ। ইয়াতে মই শিকাইছোঁ ধৰক ঔটেঙা আচাৰ, এতিয়া ঔটেঙাৰ ছিজন হয়, আকৌ নেমু আৰু বেঙেনা এনেকৈ। প্ৰশিক্ষণ দিলে বিভিন্ন জেগাৰ পৰা আহিছে, নগাঁও, দুলিয়াজান, ধেমাজি, যোৰহাট, তিতাবৰ, এনেকৈ বিভিন্ন জেগাৰ পৰা আহিছে পুৰুষ মহিলা। আৰু বিশেষকৈ ষ্টুডেণ্টবোৰো বহুত আগ্ৰহ এতিয়া, মানে দুই এখন কলেজতো মাতিছে কলেজৰ ষ্টুডেণ্টবোৰ, আৰু বিশেষকৈ ব্যৱসায়িক দিশত কেনেকুৱা ধৰণৰ লাভালাভ? ব্যৱসায়িক ধৰণত আচাৰ আমাৰ অসমত ইমান দল এতিয়াটো আমি পাওঁ, সেইটো কাৰণে ব্যৱসায়িক দিশত আমি কৰিব হ'লে ইয়াত ভাল লাভ আছে। আমাৰ এতিয়া ঔটেঙা লগতে আমাৰ বস্তু। আৰু ইয়াত ধৰক আমি যেনেকৈ কিনি পিনে আমি আপেল, কমলা এনেকুৱা খাওঁ, কিন্তু সেইবোৰ বস্তু আমাৰ গাঁৱতে থাকে, ধৰক শিলিখা, আমলখি, তাতো আমাৰ বহুত ভিটামিনজাতীয় বস্তু থাকে। ধৰক সেইটো কাৰণে মই ছাজেষ্ট কৰিব বিচাৰোঁ যে আমি মানে আচাৰ, জামজলি, কেণ্ডি, মুৰাব্বা এনেকুৱা ৰ মেটেৰিয়েলবিলাক ইউজ কৰি আমাৰ গাঁৱৰ মহিলাখিনি যাতে ওলাই আহে। কেতিয়াৰ পৰা মানে শিকিবলৈ বহুদিনৰ পৰাই ইচ্ছা আছিলে আচাৰ। আমি এনেই ধৰক যদিও ঘৰত বনাওঁ, ব্যৱসায়িকভাৱে আমি বিশেষ নাজানো, বাইদেউৰ ওচৰত আজি প্ৰশিক্ষণ ল'বলৈ আহিছোঁ। বাইদেৱে আমাক তিনিটা ধৰণৰ আচাৰ শিকাইছে, বেঙেনাৰ মিঠা আচাৰ, ঔটেঙা আৰু নেমুৰ আচাৰ। তাৰপৰা পেকেজিং কেনেকৈ কৰা হয়, ব্যৱসায়ৰ কাৰণে আমি কি কি কৰিব লাগিব, গোটেইখিনি কথাই বাইদেউ কৈছে। বাইদেউৰ আজি প্ৰশিক্ষণটোৰ পৰা আমি মানে বহুতখিনি শিকিব পাৰিছোঁ, আৰু এইখিনি শিকি আমি কিবা এটা কৰি নিজেও কিবা এটা স্বাৱলম্বী হ'ব পাৰিম, আৰু ঘৰখনকো কিবা এটা সহায় কৰি আগবাঢ়ি যাব পাৰিম বুলি আশা কৰিছোঁ। আৰু এই সময়তে বাইদেউলৈও ধন্যবাদ জনাইছোঁ, বাইদেউ যিহেতু আমাক আজি বিনামূলীয়া প্ৰশিক্ষণ দিছে, আৰু বহুতখিনি বাইদেউৰ পৰা শিকিছোঁ আৰু শিকিবলৈ বাকীও আছে।